নমস্কাৰ, মিতিতা কৃষ্ণলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি মই এয়া কচু থুৰি আকৌ বনাব লৈছোঁ। কচু থুৰিৰ লগত চিকেনৰ লগত বনাম কচু থুৰি। আৰু কিদৰে বনালোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাব, গতিকে চাই থাকিব। যিহেতু এতিয়া ফাগুন মাহ, কচু খাই খুব ভাল লাগে। মই ইয়াৰ আগতেও এটা ৰেচিপি দিছিলোঁ আৰু আগতেও দিয়া আছে মোৰ কচু ৰেচিপি। যিহেতু এইটো বতৰ হয় কচু খোৱা, গতিকে মই ভিডিঅ' কেইটামান দিম আপোনালোকক আৰু, গতিকে চাই থাকিব। প্ৰথমে মই মিঠাতেল দিছোঁ আৰু লগতে ইয়াত পিঁয়াজ দিছোঁ। আজি একেবাৰে বস্তুখিনি আপোনালোকক দেখাই দিব পৰা নাই, মই আজি বৰ সহজে বনাইছোঁ। গতিকে কি কি বস্তু দিলোঁ আপোনালোকে এইটো চাই দিলে গম পাব। পিঁয়াজখিনি মই ৰঙা হোৱালৈকে ভাজি লওঁ। এতিয়া পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া মই ইয়াতে এইখিনি আদ নহৰু সকলো ভাজাৰ পাছত মই আদাখিনি দি দিম। আৰু এইখিনি আদা আৰু এইখিনি জিকা লৈছোঁ পিচি। আজি মই শুকান জলকীয়া দিয়া নাই, শুকান জলকীয়া দিলে কচুত বেছি সোৱাদ হয়। কিন্তু শুকান জলকীয়া মই আজি শেষ হৈ গ'ল, গতিকে ইয়াত মই জালুক দিম পাছত অলপ বেছি পৰিমাণে। এইকেইটা কেঁচা জলকীয়া অ' ভিডিঅ'টো কিবা হয় গৈ। এতিয়া ইয়াতে জিৰা আদা নহৰু পিঁয়াজ কেঁচা জলকীয়া গোটেইখিনিয়ে দিলোঁ। এতিয়া মই ইয়াতে মাংসখিনি দি দিম। আগতে মই মাংসখিনি ভাজি সেই কচুখিনি দিম। মাংসখিনি পূৰা সিজাই লৈ হ'লে সেই কচুখিনি দিম। হালধি দিছোঁ, নিমখ দিছোঁ। যেনেকৈতো আপোনালোকৰ সোৱাদ অনুযায়ী দিব নিমখ খায়। এইখিনি মই মিলালে ঢাকি থৈ দিম। মোৰ কেমেৰাটো আজি অলপ দিগদাৰ দিছিলে, এইখিনি কি হ'ল ক'ব পৰা নাই, মইনে টেষ্ট কৰিব পৰা নাই উঠিলেনে নাই জিৰা আদা নহৰুখিনি দিওঁতে। গতিকে মই পুনৰ কৈ দিছোঁ, যদি কিবা ভিডিঅ'টো কৰি থাকোঁতে কিবা খেলিমেলি হৈছে তেতিয়াহ'লে মই সেইকাৰণে কৈ দিছোঁ আদা নহৰু জিৰা গোটেইখিনি দিলোঁ। ইয়াতে মই মাংসখিনি চাইছোঁ কিমান কেনেকুৱা হৈ আছে। মাংসখিনি আপোনাৰ তেল আছে, মাংসখিনি অলপ সৰু সৰুকৈ কাটি ল'লে বেছি ভাল হয়। মোৰ বৰ ডাঙৰ ডাঙৰকৈ থাকিলে আৰু ঘৰতো আনি আকৌ সৰু কৰিবলৈ মোৰ সময় নহ'ল, গতিকে আপোনালোকে যদি বনাই এনেকৈ অলপ সৰু কৰি ল'ব মাংসখিনি আৰু অকণমান ভাজি ল'ম, তাৰপাছতে কচুখিনি দিম। মাংসখিনি প্ৰায় সিজিবলৈ হ'ল, মাইকী পাছত সিজিলে। এতিয়া মই কচুখিনি দি দিম। আজি কচুখিনি পূৰা কোমলীয়া আছে, মই পাতৰ সৈতে দিছোঁ, দেখিছেনে বেছিভাগ পাতে আছে। এইখিনি আকৌ ঢাকি ৰাখিম, জুইটো বঢ়াই থৈ দিছোঁ আৰু অকণমান চাই লৈছোঁ। অকণমান কমিছে, এতিয়া ইয়াতে গুটি আলুখিনি দি দিম। এই ধৰণৰ গুটি আলু দিলে কচু শাকত বেছি ভাল লাগে খায়। আমি গাঁৱত এইটো ফুল আলু বুলি কওঁ।
এই ফুল আলুটো মানে কচু শাকত বৰ ভাল লাগে, বেগুনীয়া হৈ যায়, পুৰা কমি যাব। মই অলপ খাইছোঁ আৰু অলপ ভিজাৰ পাছতে বিলাহী দিম। বিলাহী দি দিম, বিলাহী, এইটো বিলাহী মই আপোনালোকক দেখাব পাৰিলোঁ, এইটো মিৰ্জা বিলাহী, ইয়াতে চাৰিটা আছিলে অকল, সেইকাৰণে মই লগত কণ বিলাহী দিলোঁ। এই বিলাহীটো বৰ সোৱাদ লাগে খায়, আৰু এই বিলাহীটো ৰংটো বৰ ধুনীয়া কৰে, খায়ো বৰ সোৱাদ লাগে। এইখিনি ঘৰত লগা বিলাহী আছিলে, এইটো অকল সেইকেইটা কম আছিলে, আৰু মই লগত কণ বিলাহী দিলোঁ। আৰু এতিয়া এইখিনি আকৌ ঢাকি এইখিনি প্ৰায় সিজিলে, কণ বিলাহীবিলাকো সিজিব লাগিছে। আজি ইমান ভাঙি নিদিওঁ কাৰণ মাংস দিয়া আছে যে, গতিকে ইমান ঠিকাকৈ নিদিওঁ আৰু। এতিয়া ইয়াতে মই অলপ পানী নিদিম, থুপথুপীয়া কৰিম, তাৰপাছত আৰু খাব আৰু, কিমান যে সোৱাদ লাগে এখন আঞ্জা। মই বৰ সদৰকৈ বনাইছোঁ আজি, এই বজাৰ পৰা আহোঁতে দেৰি কৰিছে, আকৌ এতিয়া দুপৰীয়া খাব সময় হৈছে। এতিয়াখিনি উতল অহালে ঢাকি থওঁ, এইখিনি উতল আহিলে এতিয়া মই এইখিনি জালুকখিনি দি দিছোঁ। জালুকখিনি আপোনালোকে যিমান খায় সেই অনুযায়ী দিব, কিন্তু কচু শাকত জালুক দিলে আৰু বৰ ভাল লাগে ন, সেইটো কাৰণে দিছোঁ। আৰু কেঁচা জলকীয়াও দিয়া আছে, গতিকে জ্বলাই হ'ব, আৰু কচু সদায় জ্বলাই খাই ভাল লাগে। অকণমান মই উতলিব দিম, জালুকখিনি যিটো দিছোঁ জালুকখিনিৰ লগত সোমাই যাব লাগিব। খাব লাগিছেনে বাৰু কাৰোবাক? বৰ সোৱাদ লগা হয় কিন্তু দেই খালে। এইখিনি অকণমান আকৌ ঢাকি ৰাখিম মই, এইদৰে আপোনালোকে বনাই খাবচোন। এতিয়া ফাগুন মাহ, যিসকলে কচু খাই ভাল পায় তেওঁলোকক কৈছোঁ খাব, এইটো সময়ত কচু যেনেকৈ বনালেও খাই ভাল লাগে, কেতিয়াও কচু নধৰে, আৰু পানী দিলে কচু খজুৱাই বুলি বহুতে ভাবে কিন্তু নখজুৱাই। এতিয়া মই গেছটো এয়া চাওকচোন কি ধুনীয়া হৈছে, বৰ সুন্দৰ ব্যঞ্জন নহয়নে? এতিয়া মই গেছটো অফ কৰি দিছোঁ, হৈ গ'ল মোৰ, এতিয়া খাবহে লাগে আৰু। তোমাৰ যে ধুনীয়া হৈছে হয়নে, দেখাটো ভাল লাগিছে, খাবলৈও খুব ভাল লাগিব। গতিকে আজিলৈ আহোঁ, বাই বাই।